এটি বর্ষৰ অবখান আৰু এটি নতুন বর্ষৰ আগমন নতুন বর্ষক আদৰাৰ প্ৰস্তুতি চৌদিশে কোনোৱে যদি পিকনিক গৈছে কোনোৱে আকৌ দামী হোটেলত পৰিয়ালৰ লগত এসাজ খাই উদযাপন কৰিছে নৱবৰ্ষ কিন্তু এজন ব্যক্তিৰ নৱবৰ্ষ উদযাপনৰ ব্যতিক্ৰমী পদক্ষেপে দৃষ্টি কাঢ়িছে সকলোৰে বিশ্বনাথ জিলাৰ নাগশংকৰৰ শিক্ষক তথা যুৱ সমাজকৰ্মী উৎপল হিবমে বিশ্বনাথ নগৰৰ পদপথৰ বাসিন্দা আৰু ভিক্ষাবৃত্তিত জীৱন নিৰ্বাহ কৰা লোকসকলক মাছে মহে এসাজ খুৱাই আদৰিছে নৱবৰ্ষক আজি 31 ডিচেম্বৰত বিশ্বনাথ চাৰিআলিৰ বৌবজাৰস্থিত হিন্দী স্কুলৰ প্ৰাংগণত উৎপল হিবমে সম্পূৰ্ণ নিজা খৰচত শতাধিক পদপথৰ বাসিন্দা আৰু আশ্ৰয়হীন লোকৰ মাজত এইদৰে এইসকল লোকৰ মাজত পালন কৰে নৱবৰ্ষ আজি 31 ডিচেম্বৰ 2022 চনৰ অন্তিম দিন আৰু আমি অহা কাইলৈ পৰা নতুন বৰ্ষলৈ আমি যাত্ৰা কৰিম আৰু প্ৰতি বছৰে আচলতে মই আমাৰ বিশ্বনাথ চাৰিআলি আমাৰ যিসকল পদপথত বাস কৰা লোক আছে বা আমাৰ যিসকল আৰ্থিকভাৱে অলপ পিছুৱা লোক আছে এই ধৰণৰ সকলক আমি প্ৰতি বছৰে যথাসাধ্য অনুদান কৰি নতুন বছৰটো আমি উদযাপন কৰিব বিচাৰোঁ কাৰণ আমি নতুন বছৰ বুলি ক'লে আমি যিধৰণে সকলোৱে ব্যস্ত হৈ পৰোঁ ৰহস্য তেখেতসকলে কি হয় মানে এনেকৈ ধৰক এটা কণ্ডগোল জীৱনে পাৰ কৰি থাকে বিভিন্ন শিক্ষা বৃত্তি বা হেৰি কৰি এতিয়া তেখেতসকলে যাতে অথবা আজিৰ দিনটো আমি একেলগে এখন মঞ্চৰ তলত আমি খাব পাৰোঁ আৰু নতুন বছৰত আমি আগবাঢ়িব পাৰোঁ সেইকাৰণে বিগত বৰ্ষৰ দৰে তিনিও কৰোঁ আৰু মোক এই সহায় কৰিছে আমাৰ বিশ্বনাথ ৱাৰিয়ৰ্ছৰ যিটো পদক্ষ আছে তেখেতসকলে মোক সকলোখিনি সহযোগিতা কৰাইছে তেখেতসকল মোৰ লগতে আছে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ জৰিয়তে অসমবাসীলৈ আগন্তুক নতুন বৰ্ষৰ যথেষ্ট শুভেচ্ছা জ্ঞাপন কৰিলোঁ ভগৱানে জ্ঞাপন কৰিলোঁ সকলো ভালে থাকক আমিও জীয়াই থাকোঁ আৰু আনকো জীয়াই থাকিবলৈ দিওঁ এই ধৰণৰ এই মতবাদৰে আমি আগবঢ়াই যাম জয় মানৱতা জয় ৱাৰিয়ৰ্ছ সকলো ভালে থাকক উল্লেখ্য যে প্ৰতি বছৰেই উৎপল হিবমে নৱবৰ্ষত এই পদক্ষেপ গ্ৰহণ কৰে সমাজ সেৱাৰে অসমত জনাজাত হৈ পৰা উৎপল হিবমে নিজৰ পৃষ্ঠপোষকতাত গঢ়ি তোলা নাৰী সবলীকৰণ সংস্থাৰ জৰিয়তে অসমৰ হাজাৰ হাজাৰ নাৰীৰ উন্নয়নৰ বাবে কাম কৰি আহিছে সংস্থাটোৱে এই হিতত অসমৰ 50,000ৰো অধিক লোকক কম্বল আৰু গৰম বস্ত্ৰ বিতৰণ কৰি আন এক অভিনৱ পদক্ষেপো গ্ৰহণ কৰিছে যি সময়ত সমাজত মানুহৰ মাজত মানৱতাৰ অপমৃত্যু ঘটিছে সেই সময়ত উৎপলৰ দৰে এনে পদক্ষেপ আনৰ বাবে আদৰ্শ হৈ পৰিছে জামগুৰিহাটৰ পৰা নৱজিৎ ভূঞাৰ ৰিপৰ্ট সংবাদ প্ৰহৰী।